যি বস্তু মই সমানে তোমালোকক দিম, মৰম চেনেহ আদৰ মই সমানে দিম, যিমান যি সকলো মই সমান দিম। মই আজিয়ে জবান বা বাক্য দিওঁ বা প্ৰতিজ্ঞা কৰিম। এতিয়া অংগীয়ামূলীয়া ফলটো দি দেৱৰ্ষী নাৱতে অংগীয়ামূলীয়া দিছিলোঁ, যোৱা বছৰটো তেওঁৰ এটা চিন্তা আহিল, মই যে এসময়ত বাক্য দিয়া আছে মোৰ পত্নী, এতিয়া এগৰাকী পত্নীক খোৱা মানে আৰু এগৰাকী পত্নীক মই বেয়া পোৱা নহ'ব, মাজতে গোপাল কৰি দুয়োগৰাকীক খুৱাই দিলে বুলি মানে মাজতে গোপাল কৰি ফলটো দুয়োগৰাকীকে খুৱাই দিলে। সদৌ শেষত দহ মাহ দহ দিন গৰ্ভৱতী দুয়োগৰাকী ৰাতিয়ে হোৱাৰ পাছত জন্ম হ'লে সন্তান, ইগৰাকীও এফাল সিগৰাকীও এফাল, হয়নে? এফাল এফাল বুলি দেখা দেখিলে কেতিয়াবা দেখা দেখিলে, তেতিয়া লগে লগে ৰজা ৰাণী কোৱা মাতা কৰিলে আমাৰ ভাগ্যই বেয়া হ'ল, গতিকে লৈ যোৱা উকোৱা শ্মশানতে লৈ যায় ৰাতি, আৰু এই পাত্ৰ মন্দিৰ ঋষৰীয়াসকলক কোৱা যে লৈ যায় ৰাতি পেলাই দিয়ে, পেলাই দিয়া এই সিহঁতে ঘৰত পাল নাপাল। সেই সময়তে এগৰাকী নাম আছিল জৰাৰাক্ষসী, সেই জৰাৰাক্ষসীয়ে ভূত প্ৰেতৰ নিচিনাই মানে মৰা বিচাৰি ঘূৰি ফুৰা তেনেধৰণে আহিটো পাই গ'ল পা দুই ফল দিয়া হয়, হয়নে? ৰাম এইবুলি এই জৰা নাইকীয়ে দুই ফালে লগ লগাই দিয়াৰ লগে লগে খুব ধুনীয়া কেঁচু এটা হৈ গ'ল। তেতিয়া দেখিলে এই ৰজাই কেৱল সতী সন্তানৰ দুখতে ইমান হাহাকাৰ কৰি ঘূৰে, নাই মই এটা পূৰ্ণ অংশই ল'ম, এই ল'ৰাটো বা এই কেঁচুৱাটো লৈ যায় জৰাহঁতৰ ৰজাক দিলোঁ, এইবুলি লৈ পাৰি অংগৰ ৰজাক দিলোঁ। এই জৰা কন্যাগৰাকী বা জৰা ৰাক্ষসীয়ে লৈ যায়হে এই ল'ৰাটো তেওঁক দিলে, আৰু তেতিয়াৰ পৰা তুলি কালি ডাঙৰ দীঘল কৰিলে, দহ হাজাৰ হাতী বল আকাশবাণী উঠিলে, এই ৰজাৰাণী তোমালোক ভাগ্যৱান, তোমালোকৰ ভাগ্যত মানে ঘূৰাই ধৰিছিল, গতিকে ইমান ধুনীয়া ল'ৰাটো শ্মশানত পেলাই দি আহিছিলে, হয়নে? এই ল'ৰাটোৰ দহ হাজাৰ হাতী বল হ'ব আৰু ই ৰজা হ'ব, স্বৰ্গমৈত্য পাতাল জয় কৰিব পৰা ক্ষমতাৰ ৰজা হ'ব। এতিয়াৰ পৰা মানে আনন্দ যাওঁতে যাওঁতে সদৌকাকত সেই দৰাখণ্ডৰে বিয়া কৰোৱাৰ পাছত তেওঁৰ সেই কন্যা দুগৰাকীক আকৌ মানে কংশক বিয়া দিলে, আৰু কংশক যেতিয়া কৃষ্ণই বধ কৰিলে সেইদিনা দুয়োগৰাকী মানে কন্যাই গৈ পিতৃ দৰাখণ্ডলৈ ক'লে, তুমি ইমান বলিষ্ঠ কি কিহৰ কি, যদি আমাৰ স্বামী বধ কৰাটো যদি তুমি প্ৰতিশোধ ল'ব নোৱাৰা তেনেহ'লে তুমি বীৰত্ব দেখুৱাই ফুৰিলে নহ'ব, হয় নেকি? হ'ব তেনেহ'লে মই আজিয়ে প্ৰতিজ্ঞা কৰিছোঁ, কৃষ্ণ আৰু বলভদ্ৰক মই বধ কৰি তোমালোকক মই দেখুৱাই দিম, আহিব, হয়নে? কাৰণ যিসকল দানৱ যিসকল দৰিদ্ৰ স্বভাৱ থাকে সেইসকলৰ দংশলিটোৱে বৰ ডাঙৰ নহয়, হয় ভয় পাৰ পাছৰ কথা, কিন্তু আগে দংশলিটো মাৰিবই। তাৰপাছত এতিয়া সেই হ'ল দৰাখণ্ডৰ ৰজা, আৰু আজি তেওঁৰ মহিমা সুতৰ পৰা ঈশ্বৰ কৃষ্ণৰ লগত যুদ্ধ লাগি দিনে ৰাতিয়ে কৃষ্ণক মানে হাৰাশাস্তি লগাই আছে। সদৌ শেষত ঋষি মুনি সকলোৱে প্ৰভু ভগৱন্ত কৃষ্ণক ক'লে, আপুনি দৰাখণ্ডৰ কংশ কেতিয়া বধ কৰিব পাৰিলে, দৰাখণ্ডক বধ কৰিব নোৱাৰিলে, কৈছে নোৱাৰ, কাৰণো কাৰণো কিবা আছে, কাৰণ ভগৱান হ'লেও মোক বধ কৰিব লাগে, মই মোৰ যদি আজি মৰণ নাই, আজি ভগৱান কৃষ্ণই যদি মোৰ মাইকী দুই জন্ম কৰি নোৱাৰে, হয় শাস্ত্ৰ কৈ আছে, গতিকে যাৰ যেতিয়া মৰণ, হয় চৰণে নাজানে মৰণৰ ঠাই নাও ভৰাই দিয়া মৰিবা যায়, যোনদিনা যাৰ মৃত্যু আহিব সেইদিনা ক'ত জেগাত মৃত্যু আছে সেই নিজে নিজে যাব পাৰিব, শাস্ত্ৰ কৈ আছে। তাৰ এটা মই উদাহৰণ, এজন মানুহ বহুত দিনৰ পাছত এটি ল'ৰাৰ জন্ম হ'ব, দব্যকু বামুণক আনি চোৱা চিন্তা কৰি তেওঁৰ নাম থলে, থোৱাৰ পাছত তেওঁ বোলে এটা কথাহে বেয়া কথা এটা ক'লে, কি? কাৰণ তোমালোকৰ ওচৰত এইখন নৈ, নৈখনত পাৰ হৈ যাবা দিবা ল'ৰাটো, নৈখনত পাৰ হৈ গ'লে কি ল'ৰাটো মৃত্যু আছে, এয়া যদি শাস্ত্ৰ এই হ'ব বুজাই দিলে, নৈখনৰ পাৰ পাৰ ঘূৰিলো আৰু পাৰ হোৱাৰ পানী নাই হ'ল, চিন্তা নকৰিলে, আৰু ল'ৰাটো ডাঙৰ হোৱাৰ লগে লগে পিতৃ মাতৃয়ে বুজাই দিলে, তোমাৰ সৰু কালতে এইখন কুচি চোৱা চোৱা চিন্তাত আছে, এই নৈখনক চুপাই বুলি তোমাৰ মৃত্যু আহিছে,
গতিকে কোনোদিনে নৈশল পাৰ নহ'ব নাই গৈ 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 বহুত দিন গ'ল যিদিনা মৰা দিন পৰিলে সেইদিনানো মানে পিতৃ অৰ্ডাৰ এহাল গুৰুৱে আহি আছে লাহেকৈ ভাতটো খোৱালৈকে লাগে এটা গুৰু লৰ মাৰি পেলাই দুখন পাৰ হৈ পাই যায়নে সেই সময়ত তাৰ চিন্তা নাহি তৎক্ষণাত নাৱৰীয়াটো নাও উঠি পেলাই পেলাইনে কেতিয়া পাৰ হৈ যায় মই বহুত দূৰ নাৱৰীয়াটোৱে ধোৱা নৈ লৈ গ'লে লৈ যায় কিবা পায় নাৱৰ পৰা নামা লৈ লৈকে মৃত্যু হয়নে সেইকাৰণে জ্যোতিষশাস্ত্ৰ বিহুৱাৰী বাৰমণীসকলে লিখিছে চৰণে নাজানে মৰণৰ ঠাই নাও ভৰাইকে মৰিব যায় নিজে নাও উঠি যায় গতিকে দয়াখণ্ডৰ যিদিনা মৃত্যু আছে সেইদিনা অনিবাৰ্য মৃত্যু হ'ল তোমালোকে চিন্তা নকৰিবা আজি ঋষিমুনিসকলক কৃষ্ণ কৈছে কিন্তু এতিয়া মৃত্যু নাই আৰু মোৰ হাতত মৃত্যু নাই কাৰ হাতত আছে তেনেহ'লে সেইটো মই ক'বলগীয়া নাই কাৰ হাতত মৃত্যু আছে সেইমতে হ'ব সেইমতে তাক মাৰা হ'ব এতিয়া গতিকে তাৰ সৈতে মানে আমি দেশখনকে লৈ যায় সাগৰৰ মাজত পানী লোৱাটোৱে ভাল হ'ব আৰু এইজনে কম প্ৰভু ভগৱদেৱ দুষ্টক দেখি দূৰ হৈছে গতিকে আমাৰ ভগৱদেৱ দেই খবৰ এজন দুষ্টক আপুনি বুজাবা ভাল কৰিবা যদি তিনিবাৰ কমজন দুষ্টজনে নুঘূৰে লাহে পৃথিৱীকে তাৰপৰা নাইকিয়াহে হ'ব তাৰ লগত আৰু কথা পাতি দিলে আপোনাৰ সন্মানে হয় গতিকে চাই চাই বুলিবা বা দেহৰ ভিতৰত আছে খালে বাবে বিচাৰি তুলিবা তাক এয়াই হ'ল ভাগৱতৰ বিধান গভীৰ আৰু জ্ঞানীসকলে কৈ আছে কি জানা
কেতিয়াও মা ভগৱৰ ৰজাক কি বুলি দিব নোৱাৰে, কাৰণ শিৱ বাবাই পূজা নাখায়, বলি নাখায়, বলি পূজা নাখায়, পূজা খায় কিন্তু অন্য পূজা খায়, ন বলি পূজা নাখায়, হয়নে? কোনো দেৱ দেৱীয়ে ন বলি পূজা খায় জানো? নাখায়। আচলতে আমি স্বাৰ্থত কৰি বলি দিওঁ। আজি এতিয়া হাজাৰ হাজাৰ ৰজা জৰাখণ্ডে স্বাৰ্থত কৰি বলি দিব শিৱ বাবা, হয়। আৰু বিয়াৰ পাছত কি হ'ব এতিয়া? সেইটোৱে কৈছে মূৰ্খ হয় বোলে মই পণ্ডিত নষ্ট কৰি ফুৰা নৰচিত, তেওঁ আজি তেওঁতো পাপত পৰিল, শিৱ বাবা মোৰ পাপত পেলাবৰ যত্ন কৰিছে নাপনে, ইমান পৰা হাজাৰ হাজাৰ মানুহ বলি যে শিৱ বাবাই চালিলৈ বুলিতো কিছুমানে ক'ব, গতিকে এইবোৰ হ'ল আমাৰ মনৰ বাঞ্ছিত কথা, হয়নে? পূজা কৰি পেলাই যে কিবা এটা বলি দিলে তাত সমাধা হ'ব তেনে নহয়। আজি কিছুমান দিনত আগত মই প্ৰথম ভৰিগাঁৱত আহোঁতে শুনিছিলোঁ এটা জেগাত আমাৰ এইখিনিতে কেইটামানে অনাৰ আগত বুঢ়া গাঁৱত ভৰিগত ঘূৰি মদ খাব যায় নহয়, হয়। এদিন মদ খাই আহোঁতে সেইখিনিতে কোনোবা এঘৰ মানে দুখনেনে কিমানে গাড়ী আছে আহি আৰু গোটেইবিলাক কোৱা মানা কৰিছে, এটাই মদৰ নিচিনাতে কৈছে বাহ এই ঘৰ দেখিছা নং বুলিয়ে গাড়ী গৈছে, নং বুলিয়ে গাড়ী গৈছে মদৰ নিচিনাতে এটাই আকৌ গতিকে এই ভয় নাজান এই ঘৰত বিশ্বকৰ্মা পূজা পাতে জানো, বিশ্বকৰ্মা পূজা পাতে কাৰণে গাড়ী ল'ব পাৰি। আকৌ এটা মধুৰীয়ে কৈছে কি তেনেহ'লে এইবাৰ আমিও বিশ্বকৰ্মা পূজা পালন হা আমিও তেভেলা উৰিকা লৈ বিহু আমচালা মধুকী মানুহ ৰায় নহ'লেই ৰায় হৈ গোটেইকেইটা কথাই হ'ল সেইদিনা পৰাই ঋষি পঢ়ি উলিয়াই লৈ মায়ে বজাৰ দিনটো পইচা তুলি পৰা হ'ল নহয় আৰু পইচা তুলি তুলি মানে খাই বৈ লৈ সন্ধিয়া সময়ত বুঢ়া গাঁৱত সোমাব সোমাই গোটেইকেইটা ঠাই মিলেকে আহি থাকিব গৈ আছে গৈ আছে মিস্ত্ৰী বন্দবস্ত পাৰালি পিনে কোনোবাই পিনে কোনখিনি পালে মই নাজানিম কিয় পাৰালে প্ৰতিমা তাৰপৰা বিশ্বকৰ্মা মূৰ্তি তাৰপিছত গৈ গৈ যেতিয়া যিদিনা কালিলৈ বিশ্বকৰ্মা পূজা সেইদিনা গোটেইকেইটাই মদ খাই ঠেলেং ঠেলেং কৈ আহিছেনে এটাই ক'লে এই এতিয়া আমি যদি এইফালে যায় ঘৰ পামগৈ কালি নটা বজাতে পাবন আহিব হা আমি পূজা পাতল আমি মূৰ্তি বা প্ৰতিমা আনি যদি আমি স্থাপিত কৰিব নোৱাৰোঁ পূজা পাতল দেৰি নহ'ব এটা মধুকে কৈছে এই ঘোলা চিন্তা নকৰিব এতিয়া ৰাতিয়ে লৈ যাম কাক ফেলো মই এইবুলি গোটেইকেইটাই মদ খাই যায় মিস্ত্ৰীটো কয় এ মিস্ত্ৰী আমাৰ মূৰ্তি প্ৰতিমাটো কোনটো মিস্ত্ৰীটোৱে কয় এই বুজা তাৰপিছত মধুকীটোৱে যায় একেবাৰে ঠিক কৰি তাত থিয়ে নাই এনেকুৱা থিয়ে যায় মিস্ত্ৰী বাঘানো কিয় কেয়া কৰিলে কিন্তু প্ৰকৃততে চকু ভাল ই মদৰ নিচাতে বাহন চকু কেয়া দেখিছে লগে লগে গোটেইকেইটা মধুকীয়ে উলিয়ালে কি হা বাহন চকু কেয়া ইয়াত তিনিবাৰ হ'ল ইতিমধ্যে হুলস্থুল আহিল এজন বয়বৃদ্ধ মানুহে ক'লে পাৰবিলাক ক'লে হেৰি এতিয়া মাৰপিট নালাগিবি ৰাতিৰ ভিতৰত ই চকুটো ঠিক কৰি থৈ দিব কালি লৈ লৈ যাবি হয়নে তাৰপিছত যোৱাৰ পাছত মানে মিস্ত্ৰীটোৱে এজন কৈছে চাহ ইমান ধুনীয়া বনাই দিছে এই বুলি মনৰ নিচাতে ইয়াক কেৰা পিন্ধি আহিছিলোঁ মাহঁতে কোনোবাই কেৰা হয় সিহঁতে ল'ব বিশ্বকৰ্মা পূজা পাতি পেলাই উইংগাৰতে ভেলা ল'ব হয় তাৰপাছৰ দিনা মই ৰাতিপুৱা অহাৰ লগে লগে কৈছে হা মূৰ্তিটো ঠিক কৰি থ'লি নে নাই মিস্ত্ৰীটোৱে কৈছে পইচা ঠিক কৰি থ'লি মদকী মানুহে একেদিনাই গুৱাহাটী কিনিব পৰা মই দেখিছো এইখন এদিন দুটা মদকী লগ লাগি আহি দুইটাই বন্ধু মদক খান্দি পাই আহি কৈছে কালিলৈ ক'ত যাবা এটাই কৈছে কালিলৈ মই গুৱাহাটী যাম এটাই কৈছে বাদ দিয়াহে গুৱাহাটী এখন গুৱাহাটী মই কিনিব পাৰো কালি গুৱাহাটী কিনিমতো মই ই কৈছে চৌ গুৱাহাটী মোৰ মই গুৱাহাটী নেবেচোঁ যাই গৈয়া মই গুৱাহাটী নেবেচোঁ ই কৈছে মই কালি গুৱাহাটী কিনিম ই কৈছে মই গুৱাহাটী মোৰ গুৱাহাটী মই নেবেচোঁ লাগি গ'ল মাৰপিট কৰিছোঁ কিন্তু গুৱাহাটী আছে কৰবাত মই গাঁও কাজিয়া লাগিছোঁ হয়নে এয়া গতিকে সেই উঠোৱা যুৱকসকল যুৱতীসকল মদ পানী এইবোৰ বেয়া বস্তু আমাৰ নাখাব ত্যাগ দিব হয় যোৱা পাছা এইবোৰ আমাৰ ত্যাগ দিয়ক পিতৃ মাতৃ ভক্তিবোৰক
এটা নাম দয়া থাকো, এটা নাম করুণা থাকো, এটা নাম প্রদীপ পাও থাকো। তেতিয়া দেৱৰজী নাৰদে কলে প্ৰদীপ পাও নামটোৱে আপুনি কি কৰিব, কলে প্ৰদীপ পাও নামটোৱে মই কি কৰোঁ ধৰা, যিসকলকে শিশুকাল যুৱকাল এই সময়ত বহুত বেয়া কাম কৰি জানি অজানিতে পাপ কৰি পেলালে আৰু পেলাই মানে বৃদ্ধকাল পোৱাৰ লগে লগে তেওঁলোকক সংশোধন আহিব। আমি যৌৱন কালতে বহুত জাতি অজানিতে বেয়া কাম কৰি পেলালে পাপ হ'ল, তেওঁলোকক সংশোধন আহিব আৰু সেই সংশোধন আহি ভকতৰ চৰণত হৰি চৰণত তেওঁলোকৰ আগত ফোন লৈ ফুৰা হ'ল আৰু মোৰ নাম সদায় দিনে লোৱা হ'ল, তেতিয়া মোৰ প্ৰদীপ পাৱন নামটোৱে হৈছে তেওঁৰ পাপটো নাশ কৰিব, হয়নে? ইতিনি ভুৱনে দেৱ আৰু হেন আছে কেৱল অতীতক ৰাখে সংসাৰত, অতীত পাৱন তুমি শাস্ত্ৰ মুখে আছো বুলি শৰণ শৰণে পুথি শৰণত শৰণ, হয়নে? গতিকে প্ৰদীপ পাৱন নামটোৰ এই হ'ল মহা গুণ। আকৌ এতিয়া আমাৰ ছাত্ৰ ছাত্ৰী ল'ৰা ছোৱালীসকল আপোনালোকে সদায় কৃপাসাগৰ নামটো লগা যত্ন কৰিব, কি কৃষ্ণ নামটো কৰিব, ঈশ্বৰ নাম যোনে নলওক কৃপা আপোনালোক কৰিব, যেনেকৈ ছাত্ৰ ছাত্ৰীসকলে স্কুলত যায়, স্কুলত যাই পেলাই যদি পঢ়া শুনাৰ প্ৰথম যদি কৃষ্ণ নাম লৈ অধ্যয়ন কৰে বা লেখা পঢ়া কৰে তেনেহ'লে কৃপাসাগৰ নামটোৱে সেইসকলক কৃপা কৰিব, হয়নে? আকৌ উঠিনে আমাৰ কোনোবা এগৰাকী মাক ঘৰত বিপদত পৰি আছে ভগৱানৰ নাম চিঞৰি ল'লে তেতিয়া দয়াসাগৰ নামটোৱে তেওঁ দয়া কৰিব, হয়নে? তেনেকৈ গতিকে আমাৰ যুৱক যুৱতী প্ৰজন্মসকল আপোনালোকে প্ৰতিজ্ঞাবদ্ধ ভাগৱত শুনি আমি কাৰো অন্যায় নকৰিম, আমি কাকো অন্তৰত আঘাত দিম, কাকো আমি দুখ দিম, তেনেহ'লে সেইসকল সকলোকে ঈশ্বৰৰ ওচৰত কুসিন্দাই ক'ব পাৰিব প্ৰভু আমাক শান্তি আপুনি দিবাই লাগিব আৰু দিব পাৰিব, হয়নে? বাৰু আজি যেনেকৈ ৰজাসকলে কৈছে আপুনি দুষ্ট প্ৰমণ শান্ত পালন কৰাৰ কাৰণে তোমাৰ নাম এটা কৃষ্ণ, গতিকে তুমি যদি মন কৰা আমাক ৰক্ষা কৰিব লাগিব আৰু ৰক্ষা কৰিব পাৰিবা জয়া সুন্দৰ হাতৰ পৰা, নহয়নে? গতিকে আমাকো কৈ আছে এই লোকসকল দয়াসাগৰ কৃপাসাগৰ কৰুণাসাগৰ অতীত পাৱন চাৰিটা নাম লৈ ভগৱন্ত ঘূৰি আছে, এতিয়া ভগৱন্ত কৃষ্ণই দেৱৰজী নাৰদক কৈ যে এই চাৰিটা নাম লৈ মই সদায় ঘূৰি আছো, সকলোকে কৃপা কৰিম, দয়া কৰিম, কৰুণা কৰিম আৰু উদ্ধাৰ কৰিম, প্ৰদীপ পাৱন নামেৰে উদ্ধাৰ কৰিম, কিন্তু কোনোবাই যদি মোক ক'ব লাগিব যে মোক দয়া কৰক বুলিতো ক'ব লাগিব, নহয় বাৰু? যেনেকৈ এতিয়া মন কৰিব আমাৰ পাঁচ ছজন মানুহে কালিলৈ ক'ৰবাত বজাৰত গৈছে, কোনোবাই লগত তাতকৈ পইচা নাই, আমি সুধি ফুৰিম নেকি আপোনাৰ পইচা নাই, এনেহে পইচা আছে, নোহোৱা যদি আপোনাৰ মোৰ বোলে পইচা নাই দিয়ক কোনোবাই পাই যদি মোক ক'লো ন, তেতিয়াহে জানিব এই তদু ভগৱন্তৰ নাম আমি খাওঁতে শুওঁতে উঠোঁতে বহোঁতে কৰোঁতে সপোনে কাহে হাতীয়ে কৰোঁতে পিছলতে হাতীয়ে পতিয়ে ভগৱন্তৰ নাম লৈ অভ্যাস কৰা, হয় আমাৰ প্ৰাণবায়ু অপ্ৰাণবায়ু একৈছ হাজাৰ ছশ বাৰ চৌবিছ ঘণ্টাত আহাত যোৱা হৈ আছে, এই প্ৰাণবায়ু হৈ আছে অপ্ৰাণবায়ু আহাত যোৱা ঘূৰাই আছে, হয় এই একৈছ হাজাৰ ছশ বাৰৰ ভিতৰত যদি আমি একৈছ বাৰ ঈশ্বৰৰ নাম পঠিয়াওঁ, চাৰিবাৰ যদি ঈশ্বৰৰ নাম পঠিয়াওঁ তেতিয়াও প্ৰভুভক্তে আমাক কথা আছে বুলি কয়, আৰু যদি একৈছ হাজাৰ ছশ বাৰৰ ভিতৰতো এবাৰো কৃষ্ণৰ নাম মুখখনত নাহিলে তেনেহ'লে আৰু একৈছ হাজাৰ ছশ বাৰ চৌবিছ ঘণ্টাৰ ভিতৰত এই মাথাটো যদি কাকো এবাৰ ধুৱাই নাপালে তেনেহ'লে আমি সদৌ শেষত এখন শেষ বিচনা কৰিম, ৰেহাই কাৰোৱে নাই, এইখন শেষ বিচনা নকৰোঁ বুলি কোনেও ক'ব নোৱাৰে, কোনোবাই দুদিন কোনোবাই চাৰিদিন কোনোবাই দুমাহ কোনোবাই চাৰি বছৰ ইত্যাদি যেনেদৰে আমি কৰিব লাগিব, সেইদিনা কাল ফুৰা সফুৰা বেংক কামো আৰু তিনিটা জমনোতে যি শাস্তি আমাক বিহিব, হয়নে? যি পাত ধৰি আঁকি আঁকি বান্ধিব যি লোহাৰ টাঙত দিব সেই সময় কেঁকাই কেঁকাই মৰিলেও আমাক কোনেও উদ্ধাৰ কৰিব আৰু সেই সময়ত যেতিয়া আমি চিন্তা কৰিব লাগিব, সেইকাৰণে ঘোষা মাধৱদেৱে লিখিছে সেই সময়ত আপোনাৰ চিন্তা আহি আপুনি দৌৰি কাটিব,
নকৰিলো কিৰে মানৱ কৰ্ম তাৰ ইটো মাথা কুটম্ৰ ভৈলা মহাভাৰত হায় হায় কৰুণালৰ পৰা বুঢ়া হৈ মই মৃত্যু হ'লো আহি আজি মোক দমনতে ইমান যান্ত্ৰণা দিছে মই এই মাথাৰ মোক যে কাৰো ওচৰত কাৰো চৰণত যোৱাবাৰ নিশিকিলো নাজানিলো বা মই যত্নও নকৰিলো তাৰ কাৰণে আজি মোৰ এই যন্ত্ৰণা দিবাগুৰ থাকোঁতে নলৈলো ৰামৰ নাম ডাঙৰীয় দিবাগুৰ ভৈলাপুৰৰ কাম জন্মুতৰ কামনত সেইদিনা আপুনি দুগে কান্দিব হায় হায় দিবা সকলো ভগৱন্তে দিছিলে হৰিনাম কৃষ্ণ নাম লওক বুলি মই নললো মই কেৱল মায়াত আৱদ্ধ হ'লো ধন ধান দুটা বাৰটা বালতাত ঢুলীয়া হৈ গ'লো হয়নে আৰু মোৰ কিবাখন কিহৰ কিবা বনালো তাৰমানে দাদুৰী শব্দটো বৰদোৱাৰী ভাষা বৰদোৱাৰী ভাষাত দাদুৰী আৰু অসমীয়া ভাষাত কোৱা হ'লে বেমৰ কিবা হয় এই বেমৰ কিবাখন ভাল কৰি ফুৰা হ'ব আমাক চাৰি বেচৰ ছাত্ৰ উত্তৰ পুৰাণে বুজাই আছে কি কিবা তুমি ৰাখিলা তো অভুঞ্জে দিয়ে মই কথা কৈছো